তোমাৰ হাতৰ মণিবন্ধ আৰু ভৰিৰ পতালৈ মন কৰা। আমাৰ সৰ্বমুঠ আঠডাল হাতৰ মণিবন্ধৰ হাড় থাকে, যাক মণিবন্ধিকা বুলি কোৱা হয়, আৰু সাতডাল ভৰিৰ পতাৰ হাড় থাকে, যাক টার্সেল বুলি কোৱা হয়। এই জোৰাসমূহ অতি সৰল কিন্তু গুৰুত্বপূৰ্ণ জোৰা, যি কিছু পৰিমাণে উক্ত অংগবোৰক সঞ্চালন কৰিবলৈ সুবিধা দিয়ে। এইবিলাক পৃষ্ঠীয় বা তলীয় জোৰা, গ্লাইডিং জোৰা অৰ্থাৎ বিহৰপিল জোৰা বা প্লেন জোৰা বুলিও কোৱা হয়। গ্লাইডিং জোৰাৰ হাড়সমূহৰ সমতল পৃষ্ঠ থাকে, য'ত হাড়বিলাক এডাল আনডালৰ ওপৰত পিছলি যায়। এটা সমতল পৃষ্ঠ এটা ইৰেজাৰৰ সন্মুখ ভাগৰ দৰে সমান পৃষ্ঠ। এই হাড়সমূহ ইডাল সিডালৰ লগত লাগি থাকে আৰু সন্মুখ ভাগ লগে লগে লৰচৰ কৰিব পাৰে। ইয়াত পৃষ্ঠীয় বা তলীয় জোৰাৰ মডেল এটা কেনেকৈ তৈয়াৰ কৰিবা আৰু ইয়াৰ সঞ্চালনসমূহ কেনেকৈ বুজিবা সেয়া দেখুওৱা হৈছে। তোমাক প্ৰয়োজন ডাঠ কাগজ, বেজী, ৰবৰৰ বেণ্ড আৰু জুইশলাৰ কাঠি, কেঁচি। সমান আকাৰৰ দুটুকুৰা কাগজ কাটি উলিওৱা। ইয়াত মাজত সাৱধানেৰে এটা ডাঙৰ বেজীৰে বা জোঙা বস্তুৰে ফুটা কৰা। কাগজৰ টুকুৰা দুটা একেলগে লোৱা আৰু তাৰ মাজেৰে ৰবৰৰ বেণ্ডডাল পাৰ কৰি দিয়া। এতিয়া জুইশলাৰ কাঠি লৈ দুয়োফালে ৰবৰৰ বেণ্ড দুডাল বান্ধি দিয়া। এতিয়া পৃষ্ঠীয় বা তলীয় জোৰাৰ মডেলটো তৈয়াৰ হৈ গ'ল। ই ওপৰলৈ আৰু তললৈ, কাষলৈ আৰু চাৰিওফালে কিছু ক্ষেত্ৰত পিছলি যাব পাৰে। যদিওবা এই জোৰাটোৰ সঞ্চালন ক্ষমতা তেনেই সীমিত, ই মণিবন্ধৰ নমনীয়তাৰ বাবে অতি জৰুৰী। প্ৰত্যাহ্বানৰ সময়, চাৰিওফালে চোৱা আৰু পৃষ্ঠীয় বা তলীয় জোৰাৰ উদাহৰণসমূহ বিচাৰি উলিওৱা। তুমি নিজাকৈ এই মডেলটো তৈয়াৰ কৰা আৰু ভিডিঅ'টো আমালৈ প্ৰেৰণ কৰা। অধিক জানিবলৈ তুমি কংকাল ব্যৱস্থাৰ ভিতৰত ভিডিঅ'সমূহ চোৱা।